Pulsar 220 বেটাৰীটো লাগে আপোনাৰ APBTX 9R যদি এই বেটাৰীটো AMARON ব্ৰেণ্ডত ল'বলৈ যায় তেতিয়াহ'লে ইয়াৰ মডেল নাম্বাৰ হ'ব APBTX 9R 9AH বেটাৰী আৰু আপোনাৰ ৱাৰেণ্টি হ'ব 24+24 টোটেল 48 months ৱাৰেণ্টি আৰু MRP হ'ব 2319 rupees আৰু এইটো সেম বেটাৰী যদি এক্সাইডত কিনিব যায় তেতিয়াহ'লে ইয়াৰ মডেল নাম্বাৰ হ'ব 12XL9B 9AH বেটাৰী আৰু ৱাৰেণ্টিটো সেম 24+24 টোটেল 48 months ৱাৰেণ্টি আৰু MRP হ'ব 2449 rupees MRP কে কমতে কিনিব পাব MRP কে নাই বুলিও 10% মান ডিসকাউন্ট কৰি যিমান হয় ৰেটটো হিমান মানত আপুনি কিনিব পাব আৰু যদি পুৰণা বেটাৰীটো দি দিয়ে দোকানীয়ে তেতিয়াহ'লে সেই পুৰণা বেটাৰীটোৰ কিবা এটা ভ্যালু আপোনাক দি দিব তো তেনেকে MRP কে বহুখিনি কমতে বেটাৰীটো কিনিব পাৰে বেটাৰীটো লগোৱাত আমাক সহায় কৰিলে জান্তুদাই তো জান্তুদা মঙ্গলদৈৰ এজন ভাল এক্সপেৰিয়েন্স থকা মেকানিক হয় যদি বাইক ৰিলেটেড কিবা প্ৰবলেম থাকে আৰু সলভ কৰিব বিচাৰে দেন কল কৰি সাৰ্ভিস ল'ব পাৰে তো নাম্বাৰটো মই স্ক্ৰিনত দি দিছো থ্যাংক ইউ